দেশজুৰি কৰোণা ভাইৰাছৰ আতংক চলি থকাৰ সময়তে উত্তৰ অভয়পুৰী সমষ্টিৰ যুৱ কংগ্ৰেছৰ সভাপতি ৰমেশ উদ্দিনে কীৰ্তনপুৰত এক সজাগতা সভা অনুষ্ঠিত কৰাৰ লগতে গাঁৱলীয়া ৰাইজৰ মাজত শ মাস্ক বিতৰণ কৰে। কৰোণা ভাইৰাছৰ পৰা কেনেকৈ বাচিব পাৰি আৰু চৰকাৰে বলবৎ কৰা প্ৰতিটো নিয়ম মানি চলিব লাগে বুলি পৰামৰ্শ দিয়ে যুৱ কংগ্ৰেছৰ সভাপতিগৰাকীয়ে। আনকি মাস্ক ল'বলৈ শ শ লোকে হেতা ওফৰা লগোৱাৰ পৰিলক্ষিত হয়। একাংশ বৃদ্ধ লোকক ৰমেশ উদ্দিনে মাস্ক পিন্ধাই দিয়ে। স্থানীয় একাংশ লোকে ৰমেশ উদ্দিনৰ এই কাৰ্যক প্ৰশংসা কৰিছে আৰু ৰমেশ উদ্দিনে এই অভিযান অব্যাহত ৰাখিব বুলি জানিব দিয়ে। আজি আমি আমাৰ কীৰ্তনপাৰাত মাস্ক বিতৰণ কৰিলোঁ। যিহেতু আমাৰ চীনৰ পৰা আৰম্ভ হৈছে কৰোণা ভাইৰাছ, এতিয়া আমাৰ গোটেই বিশ্বত আতংকৰ সৃষ্টি কৰি আছে আমাৰ এই কৰোণা ভাইৰাছে। যাতে আমাৰ ৰাইজে অলপ বুজি গম পায়, যিবিলাক ছ'চিয়েল মিডিয়াত এক্টিভ আছে সিহঁতে অলপ গম পায় ভালকৈ এই কৰোণা ভাইৰাছৰ বিষয়ে। সেইকাৰণে আমি আজি ৰাইজক সজাগতা কৰিবলৈ আমি ইয়াতে আমাৰ উত্তৰ অভয়পুৰী সমষ্টি যুৱ কংগ্ৰেছৰ তৰফৰ পৰা আমি আজি মাস্ক বিতৰণ কৰিলোঁ আৰু ৰাইজক সচেতন যিবিলাক ৰাইজ আছে সিহঁতকো আমি অলপ বুজাই দিলোঁ যে এই হাতখন বাৰে বাৰে ধুব লাগে আৰু মুখত মাস্ক লগাই ঘূৰিব লাগে, বিয়পিব নোৱাৰে। আৰু যিবিলাক আমাৰ বাহিৰৰ পৰা মানুহ আহি আছে, এই আমাৰ অসমত এতিয়ালৈকে কৰোণা ভাইৰাছ দেখা দিয়া নাই। যিহেতু বাহিৰত দেখা যায় আমাৰ গাঁৱত সোমাব দিয়া হয়, এইটো আমাৰ আশাকৰ্মী আছে আৰু ডক্টৰ চক্টৰ আছে, সিহঁতক আমি সকলোকে আৰু সচেতন যিবিলাক নাগৰিক আছে সকলোকে মই অনুৰোধ জনাওঁ যে সিহঁতক অলপ ট্ৰিটমেণ্ট কৰি যাতে গাঁৱত আনে। নহ'লে আমাৰ এইটো ভাইৰাছ আপোনালোকে সকলোৱে জানে যে এইটো আমাৰ এজনৰ পৰা আনজন হয় খুচুৰা বেমাৰ। চৰকাৰৰ তৰফৰ পৰা যি কালিৰ পৰা বন্ধ ঘোষণা কৰিছে, এইটো আমি সকলোকে অনুৰোধ জনাওঁ যে এইটো আমাৰ এই বন্ধটো ৰখাটো ভাল হ'ব। সকলো ৰাইজক মই গোটেই অসমবাসীৰ লগতে মই উত্তৰ অভয়পুৰী সমষ্টি ৰাইজক মই সজাগ হৈ থাকিবলৈ অনুৰোধ জনালোঁ। আৰু যিবিলাক সচেতন ব্যক্তি আছে ছ'চিয়েল মিডিয়াত এক্টিভ নহয় সিহঁতক যাতে ভালকৈ বুজাই দিয়ে আৰু হাতখন বাৰে বাৰে ধুব লাগে এইটো যাতে ভালকৈ বুজাই দিয়ে, এইখিনি কৈ মই। আনকি লকডাউন মানিবলৈ সকলোকে আহ্বান জনায় যুৱ কংগ্ৰেছৰ সভাপতি ৰমেশ উদ্দিনে। প্ৰশংসাৰ বিষয় আৰু আমাৰ সমাজখন এখন নিকা সমাজ গঢ়ি তুলিব পাৰিম এই ক্ষেত্ৰত আজি আমাৰ ৰমেশ ভাইয়ে যি পদক্ষেপ গ্ৰহণ কৰিছে আমি আমাৰ তৰফৰ পৰা আমাৰ গাঁৱৰ পৰা আমি তেওঁক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আমি এনেকুৱা মানুহেই খোজোঁ, সি যি দলৰো নহওক কিয় এনেকুৱা মানুহ আমাৰ সমাজৰ কাৰণে অতি আৱশ্যক। গতিকে আমি ৰমেশ ভাইক আকৌ এবাৰ ধন্যবাদ দিছোঁ। কৰোণা ভাইৰাছৰ ক্ষেত্ৰত তেওঁ ঘৰত বহি নাথাকি যে ৰাইজৰ হকে এই গায়ে বুয়ে নামি যিমান কষ্ট কৰি আছে এই কষ্টক আমি এটা সময়ত মূল্য দিব লগা হ'ব পাৰে। গতিকে সকলো হোম ৰাইজক আমি আহ্বান ৰাখিছোঁ ৰমেশ ভাইৰ নিচিনা মানুহক সকলোৱে আঁকোৱালি লওক আৰু ৰমেশ ভাইকো আমি অনুৰোধ ৰাখিছোঁ আপুনি আপোনাৰ জীৱনত যিখিনি সময় আছে এই সময়খিনি যাতে সমাজৰ লগত বা ছ'চিয়েল যি পদক্ষেপ সেই পদক্ষেপ লৈ সমাজ ব্যৱস্থাৰ লগত আপুনি ওতঃপ্ৰোতভাৱে জড়িত থাকি সমাজৰ সমাদৰ গ্ৰহণ কৰক। মানিকপুৰৰ পৰা ইন্দ্ৰদুল হকৰ ৰিপৰ্ট, অসম টুডে'।